যোৱাকালি মোক আমাৰ মই যাৰ পৰা লিষ্ট লওঁ দ্বিতীয় অফিচৰ 382 জন দালালৰ নাম দিছে আৰু সিহঁতৰ প্ৰপাৰ্টি লিষ্টখন ইমান ইম্প্ৰেছিভ দেখিলে ভাল লাগি যায় যে অসমত ইমান মানুহৰ ডেভেলপ হৈছে ভেৰি ভেৰি ইম্প্ৰেছিভ লিষ্ট কেতিয়াবা সিহঁতকো থপিয়াব লাগিব এইটো বেলেগ কথা বাট লিষ্ট ইজ ভেৰি ইম্প্ৰেছিভ এতিয়া নাহিলে আমাৰ দায়িত্ব কমি গ'ল যি কৰিলে কৰিলে আগত আমি কেৰি কৰিব নাযাওঁ বাট উই হেভ টু চেঞ্জ অসমখনক যদি আমি ভাল পাওঁ অসমখনৰ কথা যদি আমি চিন্তা কৰোঁ আমি যদি নিজে শুদ্ধ নহওঁ নিজে যদি আমি অসমখনক সেৱা কৰিব আগবাঢ়ি নাহোঁ কোনো ব্যক্তিয়ে নোৱাৰে ইট হেজ টু বি কাম ফ্ৰম উইদিন যে নহয় এইখন মোৰ ষ্টেট আজি যদি এজন নিবনুৱা ল'ৰা কেতিয়া চাকৰি পায় কোনেও নাজানে হি মে গেট এ জব হি মে নট গেট এ জব